কবিতাৰ শিৰোনাম ভাল পাওঁ বুলি নকওঁ তোমাক। কথা আৰু আবৃত্তি চুম্পী ভূঞা। তোমাৰ ফটো বিচাৰি মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰাম গোটেইখন চলাথ কৰোঁ, আৰু যেতিয়াই তোমাৰ ফটোখনে আহি মোক ধৰা দিয়ে তেতিয়াই মোৰ হৃদয়ত বাজি উঠে এটা চিনাকি শব্দ, ভাল পাওঁ তোমাক। তথাপিও ভাল পাওঁ বুলি নকওঁ তোমাক। কেতিয়াবা কেতিয়াবা তোমাৰ দুবাহুত বিলীন হৈ ক'ব মন যায়, ময়ে তোমাৰ আজন্ম প্ৰেয়সী। তোমাৰ নামত মোৰ ওঠত বিৰিঙি ৰোৱা মেঘালী হাঁহিটো কেতিয়াবা অভিমানী হৈ উঠে আৰু চিঞৰি চিঞৰি ক'ব বিচাৰে, ভাল পাওঁ তোমাক। তথাপিও ভাল পাওঁ বুলি নকওঁ তোমাক। জয়স কিলমাৰৰ দৰেও ক'ব মন যায়, সেয়াই মোৰ হৃদয় নন্দন। প্ৰিয়জনে কেতিয়াও নপঢ়া কবিতাটো মই হ'ব খোজো। মই হ'ব বিচাৰো প্ৰিয়জনে কেতিয়াও নেদেখা অতি মনোমোহা ফুলপাহ। কিন্তু নকওঁ, ভাল পাওঁ বুলি নকওঁ তোমাক। ধন্যবাদ।